নমস্কাৰ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই অনুষ্ঠানটিলৈ আপোনালোক আটাইকে আমি স্বাগতম জনাইছোঁ। আমাৰ সৌভাগ্য যে আমি আকৌ এবাৰ আমাৰ বিশ্ববিদ্যালয়ৰে জ্যেষ্ঠ শৈক্ষিক পৰামৰ্শদাতা শ্ৰী নাজিবুৰ ৰহমান ছাৰক আমাৰ ওচৰত পাইছোঁ। ছাৰ, আকৌ এবাৰ আমাক আপুনি সময় দিয়াৰ কাৰণে ধন্যবাদ। আজিৰ বিষয়বস্তুটো ছাৰ আপুনি আগতে মই ক'লোৱেই যে আজি আমি ৰাইটিং স্কিল আৰু ৰিডিং স্কিলৰ ওপৰত আমি আলোচনা কৰিম। ছাৰ, এটা কনচেপ্ট হিচাপে ৰিডিং ৰাইটিং স্কিল এটা কনচেপ্ট হিচাপে সেইটোক আপুনি কেনেকৈ ধাৰণা হিচাপে আপুনি কি বুলি ক'ব খুজিব? ৰিডিং বুলি কওঁতে আপোনাৰ চিম্বল কিছুমানৰ কথা কোৱা হয়। সেই চিম্বলবিলাক ৰিকগনাইজ কৰি চকুৱে চাই মগজুৱে ঢুকি লয়, মুখেৰে কৈ দিয়ে। ৰিডিং বুলি কওঁতে আমাৰ শিক্ষকসকলে এ বি চি ডি বা ৱৰ্ডবিলাক শিকায়, কিন্তু তাৰ আগতে সিহঁতক আকৰ্ষণ কৰিবৰ কাৰণে কিছুমান প্ৰেক্টিকেল উদাহৰণেৰে বা এক্টিভিটিছৰ জৰিয়তে আমি ল'ৰা ছোৱালীক ৰিডিং দিয়াব পাৰোঁ। এই ৰিডিংটোকে কোৱা হয় প্ৰি ৰিডিং। আখৰ কিন্তু চিনি নাপায়। কেনেকুৱা ছাৰ প্ৰি ৰিডিং? আখৰ চিনি নোপোৱাকৈ আমাৰ ৰিডিং দিম? প্ৰি ৰিডিং, প্ৰি ৰিডিং কনচেপ্টটো তেনেকুৱা, সি আখৰ চিনি পোৱা নাই, তাক ৰিডিং দি আছো। এই প্ৰি ৰিডিংবিলাক আৰম্ভ হয় বা আৰম্ভ কৰা হয় ৰাইমছৰ জৰিয়তে, কিছুমান গীত মাতেৰে। আমি ল'ৰা ছোৱালীক এ বি চি ডি শিকাম, সেইখিনি শিকোৱাৰ আগতে আমি সিহঁতক গীত বা গীতৰ মাধ্যমেৰে সিহঁতক শিকাম। এটা আপোনাক উদাহৰণ মই দিছোঁ, যে মই ল'ৰা ছোৱালীক এ বি চি দি শিকাবলৈ যাম, পোনপ্ৰথমতে শিকাবলৈ মই নাযাওঁ, সিহঁতক এটা গীত শিকাই ল'ম। মই এটা বাক্য মাই ডিয়াৰ ষ্টুডেণ্টছ কাম টু মি, মাই ডিয়াৰ ষ্টুডেণ্টছ কাম টু মি, আই উইল টিচ ইউ এ বি চি ডি, আই উইল টিচ ইউ এ বি চি ডি, ডি ষ্টেজটো দিলোঁ। তেনেকৈ জেডলৈকে সি প্ৰথমতে এইখিনি শিকালোঁ, এ বি চি ডি শিকালোঁ। নেক্সট দিনক মানে ই এফ জি তেনেকৈ শিকাই যাম, ছয় দিনত তাৰ কমপ্লিট। সি এৰ পৰা জেডলৈকে গোটেইকেইটা আখৰ সি চিনি নোপোৱাকৈ কিন্তু শিকি গ'ল। চ' ইট ইজ প্ৰি ৰিডিং। তেনেকৈ আমি সাধু কথা এটা ক'ব পাৰোঁ সিহঁতক, চে বি আখৰেৰে আৰম্ভ কৰোঁ, বলেনে বজাৰলৈকে বেলুন কিনিবলৈ বায়েকৰ লগত গৈছিল, চব ব চাউণ্ড আছে, চব ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং, নিশ্চয় নিশ্চয়। বলেনে বজাৰলৈ বায়েকৰ লগত বেলুন কিনিবলৈ গৈছিল, ইণ্টাৰেষ্টিং, চবতে ষ্টেজ দিয়া আছে, ব ব ব ব। চ' ইট ইজ প্ৰি ৰিডিং। এই ষ্টাইলত যেতিয়া শিকোৱা হয় ল'ৰা ছোৱালীয়ে খুব সহজে শিকি যায়। এইখিনি কথা সি যেতিয়া প্ৰেক্টিকেলি শিকিলে, আপুনি চাবচোন বাৰু, ইংলিছ মাধ্যমৰ স্কুলবিলাকত ল'ৰা ছোৱালী প্ৰথমতে ৰাইমছ শিকায়, নিশ্চয় এই কথাখিনি শিকাই লয় সিহঁতক, তাৰপিছত প্ৰেক্টিকেল ক্লাছত যায়। আমাৰ শিক্ষকে আৰম্ভণিতে প্ৰেক্টিকেল ক্লাছত যায়, মানে আৰম্ভণিতে ভুল কৰি থৈ ভুল কৰি থৈ দিয়ে। তেতিয়া কি কৰিব, এ বি চি ডি মানে লগে লগে একেটা স্কিল আৰম্ভ, চাৰিটা স্কিল একেলগে আৰম্ভ কৰি দিয়ে। লিচিনিঙো কৰালে, স্পিকিং কৰালে, ৰিডিং কৰালে, ৰাইটিংচ কৰালে, একেলগে গুচি গ'ল। ছাৰ, মোৰ মনলৈ আহিছে, আমি আমি অসমীয়া কেনেকৈ শিকিছিলোঁ। আমাৰ আমি যেতিয়া পঢ়াশালীত আছিলোঁ, যেনেকৈ প্ৰথমমান দ্বিতীয়মান শ্ৰেণীত যেতিয়া আমি আছিলোঁ, প্ৰথমমান শ্ৰেণীত আমাৰ আছিলে কুঁহিপাত, কুঁহিপাত আছিলে, আমি পঢ়িছিলোঁ সহজ ক খ, কুঁহিপাত কুঁহিপাত। তাতে তাৰমানে আমাৰ সেইটোতো আমি তাতে আমি আমাৰ যিবোৰ অ ফলা ক ফলা আমাৰ ব্যঞ্জন বৰ্ণখিনি আমি তাত সুন্দৰকৈ শিকি গৈছিলোঁ। তাৰ লগতে আপুনি ৰাইমছৰ কথা কওঁতে আমাৰ মনলৈ আহিছে, মোৰ বিশেষকৈ মোৰ মনত পৰিছে আমাৰ ভূপেন হাজৰিকাই লিখা অ ফলা আৰু ক ফলাৰ ওপৰত এটা ধুনীয়া, ভূপেন মামাৰ অ হ'ল অসমৰ প্ৰথম আখৰ, অসমৰ অকণিৰ অসমতে ঘৰ, আপুনি যেতিয়া বেলুনৰ যিটো কথা ক'লে, তেনেকুৱা ধৰণৰ তাৰমানে কিছুমান বৰ সুন্দৰ সুন্দৰ হৈছে। আজিকালি নাজানো আজিকালিৰ বিদ্যালয়সমূহত এইবোৰ চলি আছেনে নাই মই গম নাপাওঁ, কিন্তু নচলিলেও এইবোৰ কিন্তু বজাৰত উপলব্ধ। অকণমান চেষ্টা কৰিলে এনেকুৱা ইয়াৰ জৰিয়তে তাৰমানে আমি বহুতখিনি শিকাই দিব পাৰোঁ। আৰু আৰু এই অফলাৰ এইটোৰ ওপৰত আমি মই ভাবোঁ কেছেটো বজাৰত আছে, গতিকে যদি এইখিনি আমাৰ হেৰি দিয়া যায়। এতিয়া এতিয়া অন্য এটা সমস্যা আছে, মই অকণমান বাহিৰা কথা কৈছোঁ, কাৰণ আমাৰ এতিয়া ইংৰাজী মাধ্যমৰ বিদ্যালয়ৰ যিটো মানে সংখ্যাটো দিনে দিনে বাঢ়ি আছে, গতিকে এনেকুৱা এটা অভিযোগ আছে যে
তাত ইংৰাজী ঠিকেই শিকে কিন্তু অসমীয়াটো শিকিব নোৱাৰা হ'ল অসমীয়া নিশিকোৱা হ'ল মই ভাবোঁ অসমীয়া যদিও আজিকালি বৰ্তমানৰ যিটো প্ৰয়োজন অনুসৰি আমি চলিব লাগিব গতিকে হয়তো ইংৰাজী শিক্ষা ইংৰাজী মিডিয়ামৰ বিদ্যালয়ত আমি নাম লগালোঁ যেনিবা কিন্তু অসমীয়াটোতো শিকিব লাগিব যেনেকৈ অসমীয়া মিডিয়ামৰটোৱে ইংৰাজী শিকিব লাগিব গতিকে দুয়োটা ভাষাই শিকিব লাগিব যিহেতু আমি অসমতেই থাকোঁ গতিকে মই ভাবোঁ ইংৰাজী মিডিয়ামত থাকিলেও তেওঁলোকে অফলাৰ এই কেছেটখন কিনি নি পেলাই যদি শুনে তেতিয়াহ'লে অ অ ক খ খিনি খুব ভালকৈ শিকিব পাৰিব আপোনাৰ ক্লাছ 8লৈকে ইংলিছ টু ইংলিছ মিডিয়ামত কম্পালচৰি কৰিছে অসমীয়া ভাষাটো মানে দেয়াৰ বাউণ্ড টু লাৰ্ণ দা আসাম ল্যাংগুৱেজ কথাটো হ'ল দিগদাৰ নাই এই যে ৰিডিংটোৰ কথা ক'লো এতিয়া ৰিডিংটো আমি এতিয়া কেনেদৰে আনিম নিশ্চয় ৰিডিংটো কেনেদৰে আনিম প্ৰথমে আপোনাৰ তাত কিছুমান মেথড থাকে যে এলফাবেট মেথড ৱৰ্ড মেথড চেণ্টেন্স মেথড চেণ্টেন্স মেথডৰ লগত আমাৰ ক্লোজ মেথড থাকে বুজি পাইছে একদম চিম্পল আমি ল'ৰা ছোৱালীক যেতিয়া ৰিডিং দিয়াবলৈ শিকাম আমি প্ৰেক্টিকেলি লৈ আহিছোঁ ক্লাছৰুমত নিশ্চয় ছাৰ আমি এ বি চি ডি শিকাম যিহেতু আমাৰ ডিছকাশ্যনটো ইংলিছ লেংগুৱেজৰ ওপৰত হৈ আছে নিশ্চয় আমি ল'ৰা ছোৱালীবিলাকক মই ৰিডিং কেনেকৈ শিকাম মোক যদি শিকাবলৈ কয় ইণ্টাৰেষ্টিং কৰি মই কেনেদৰে শিকাম সিহঁতক মই এই যে আগতে গীতটো যে গাইছিলোঁ গীতটো গাই দিলোঁ গাই মোৰ তাতে আপোনাৰ ফ্লাক্স কাৰ্ড থাকিব সৰু সৰু কাৰ্ড থাকিব তাত এৰ পৰা জেদলৈকে এৰ পৰা জেদলৈকে থাকিব কিন্তু এদিনতে মই এৰ পৰা জেদলৈকে সিহঁতক নিশিকাওঁ গীতটোত মই এ বি চি ডি চাইতে শিকাইছো গতিকে ছদিন সময় সিহঁতক চাৰ্টখন দেখুৱালো তোমালোকে চিনি পাইছানে এই ছবিটো আগতে বেলেগ ছবি কেইটামান দেখুৱাই ল'ম মেংগ' ছবি দেখুৱালো মেংগ' আম বুলি ক'লে মেংগ' বুলি ক'লো বা আপোনাৰ এটা বিল্ডিঙৰ ছবি বা গছৰ ছবি দেখুৱালো এই ছবিখিনি দেখুৱালো তে এই ছবিটো তোমালোকে চিনি পোৱানে নাপাওঁ এই ছবিটোৰ নাম এ মনত থাকিব এই যে মই গীতটো গাইছিলো মনত আছেনে তোমালোকে গোৱাচোন গাই দিলে এ বি চি ডি মই এই কাটিখন এখন এখনকৈ উলিয়াই থৈ দিলোঁ দেখুৱাই থৈ দিলোঁ সিহঁতক মই তেতিয়া শিকিছেনে নাই লগতে ইভালুৱেশ্যনটো হৈ গ'ল সিহঁতে নতুন কথাতে পালে নহয় খুব মনোযোগ দিব ছাৰ ইমানখিনি কষ্ট কৰিবনে আজিকালি নকৰে কথা সেইটোৱে মানে ইংলিছ টিচাৰজনে যদি তেওঁৰ যিটো পেচা আছে এইটোক যদি তেওঁ সন্মান জনায় ভাল পায় সেইজন শিক্ষকে কিন্তু কৰিব যিজন শিক্ষকে এই লেংগুৱেজটো ভাল পায় ল'ৰা ছোৱালীক শিকাবৰ কাৰণে এটা স্পৃহা আছে এটা ইচ্ছা আছে সেই শিক্ষকে কিন্তু শিকাব এনেকে মই বহুদিন আগতে দৰঙত থাকোঁতে আপোনাৰ দায়িত্ব থাকোঁতে মই কিছুমান টিচাৰ পাইছিলোঁ এই সৰু সৰু কিছুমান এনেকে মানে ছবি বা সাধুকথা মানে শিকাবৰ কাৰণে কিছুমান ছিকুৱেঞ্চি মেইনটেইন কৰি শিকাইছিলে ভাল শিক্ষক নাই বুলি নকওঁ আছে কম সংখ্যাটো মানে কম পৰিমাণটো যেনিবা কম এতিয়া এই যে শিকালোঁ এ বি চি ডি ৰিডিং দিয়াবলৈ শিকালোঁ তে মানে ৰিকগনাইজেশ্যনটো প্ৰথমতে আহিব তাৰ ই আখৰটো আইডেণ্টিফাই তাৰপিছত মই কি কৰিম এ বি চি ডি ডেইলি শিকাই আছোঁ চাৰিটা পাঁচটাকৈ শিকাই আছোঁ ছটা ছদিনত মোৰ কাম শেষ এই ছদিন শিকোৱাৰ পিছত মই সিহঁতক এতিয়া টেষ্ট কৰিম মোৰ মেথডে কাম কৰিছেনে নাই মোৰ স্কিলে কাম কৰিছেনে নাই মই কি কৰিলোঁ এই কাৰ্ডকেইখন বেঞ্চখনত চৰি টেবুলখনত দিলোঁ মেলি দিলোঁ দি এজনক ক'লোঁ যে তুমি আহাচোন ইয়াৰ পৰা এই চাৰ্টকেইখন উলিয়াই দিলোঁ আখৰবিলাক সন্মুখত জিলিকি থাকিব তুমি মোক এ নামৰ আখৰটো উলিয়াই দিয়া খুব চাব কপি উলিয়াই দিব কাৰণ আইডেণ্টিফিকেশ্যনটো সি পৰা হৈ গ'ল চিনাকি হৈ গ'ল আখৰ হৈ গ'ল এইটো আনি দিলে এই লগত ৰিলেটেড মই ছবি এখন কৰি থৈ দিছোঁ এ ফৰ আপল এইটো কি ছবি আপল চাউণ্ডটো আহি গ'লনে এ ফৰ আপল বি ফৰ অমুক কৈ গ'লোঁ এইটো হ'ল লেংগুৱেজ গেমৰ জৰিয়তে ল'ৰা ছোৱালীক আখৰ শিকাব পাৰি ৰিডিং কৰিবলৈ শিকাব পাৰি তাৰপিছত ৱৰ্ড আহি গ'ল ৱৰ্ড কাৰ্ড কিছুমান মই বনাই ল'ম বা বৰ্ডত লিখি দিম কিতাপত থকা আখৰবিলাকে কিতাপত থকা শব্দবিলাককে মই চাৰ্ট হিচাপে বনাই লৈ যাম তে মই সিহঁতক নিজেই মাতি দিম সিহঁতক তেতিয়া মই ক'ম যে এ বি চি ডি
নিজস্ব ধ্বনি আছে, ৱৰ্ডৰ যেতিয়া লগ লাগি গ'ল সেই ধ্বনিবিলাক কিন্তু নাইকিয়া হৈ গ'ল। যেনে বি ও ৱাই, বি এটা নতুন নিজা ধ্বনি, উতুন নতুন ধ্বনি মানে নিজা ধ্বনি, ৱাইটো নিজা ধ্বনি, যেতিয়া এটা শব্দ হৈ গ'ল তাৰ ধ্বনিটো বেলেগ হৈ গ'ল, হয়নে? বয় বয়, গাৰ্ল, ফিয়াৰফুল, ডক্টৰ, ইঞ্জিনিয়াৰ, মেন, লাইক দেট, এইবিলাক কোৱা হয় ৱৰ্ড মেথড। চেণ্টেন্স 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 তেনেকৈ শিকালো, টিচাৰে কাৰ্ড বনাই ল'ব তেনেদৰে চিম্পল চিম্পল কাৰ্ড, মিষ্টাৰ জন ইজ আৱাৰ টিচাৰ, কাৰ্ড বনাই লৈ বহুত বহুত কাৰ্ড বনাই ল'লো, সিহঁতক ৰিডিং কৰিব পাৰিছে নে, কাৰ্ডখন বনাই নিলো, এজনক ক'লো তুমি মই কি লিখিছো মাটি দি আছো, এনেকৈ দেখুৱাই দিলে মাটি দিছে, যদি নোৱাৰে তেওঁ শিক্ষকে সহায় কৰি দিব, ৱৰ্ডবিলাক তেনেকৈ প্লেচ কৰিব, আপোনাৰ এইখন ফ্লেক্স কাৰ্ড ইয়াত মানে বাঁহৰে আপোনাৰ লগত থাকিব দান্দি এডাল, দেখুৱাই দিব এই ৱৰ্ডটো মোক মাটি দিয়া, মাতিলে এলিফেন ছবিখন পিছফালে মোৰ আছে, এলিফেন আখৰৰ লগত এই যে ৱৰ্ডটো ৱৰ্ডৰ লগত ছবিখন থাকিল, তেনেকে ৱৰ্ড ৰিডিং হৈ গ'ল, সেইখিনি ৱৰ্ড কিতাপতে আছে, কিন্তু কিতাপত দিলে সিহঁতে মজাটো নাপায়, এই যে খেলখন যদি কৰি দিওঁ নহয় সিহঁতে খুব সুন্দৰকে মানে শিকি যায়, মানে সিহঁতৰ শিকিবলৈ। আৰু এটা কথা আছে স্যার, ছবিৰ জৰিয়তে যদি আমি শিকো সেই শিক্ষা শিক্ষাটো আমি কেতিয়াও নাপাওঁ, পাহৰি যোৱা নাই, পাহৰাটো খুব টান, গতিকে ছবি আমি ব্যৱহাৰ কৰি পেলাই, বা আপুনি যদি ফ্লেশ কাৰ্ডৰ কথাটো ক'লে, বা আমি বা বিভিন্ন ধৰণে আমি তাক যদি শিকাব অকণমান কষ্ট কৰিলে আমি হয়তো শিকাব পাৰিম। ছাৰ আপুনি এটা কথা কোৱা মোৰ মনত আছে, আমি যেতিয়া এনেই অলপ আমাৰ শিক্ষানুষ্ঠানৰ বাহিৰতো আপোনাক লগ পালে আমি বিভিন্ন কথা আলোচনা কৰোঁ, আপুনি এবাৰ কৈছিলে ক্লাছিফিকেশ্যন, ৰিডিঙৰ ক্লাছিফিকেশ্যন আছে, সেই ক্লাছিফিকেশ্যন আপুনি মোক বহুতকেইটা ক্লাছিফাই বহুতকেইটা ক্লাছৰ কথা কৈছিলে, মানে বিভিন্ন ধৰণৰ ৰিডিঙৰ হেৰি কথা কৈছিলে, তাৰ প্ৰাসংগিকতা আছেনে বাৰু এলিমেণ্টাৰী লেভেলত? নিশ্চয় নিশ্চয় আছে, যিহেতুকে এলিমেণ্টাৰী ক্লাছৰ ডিছকাশ্যন চলি আছে, যে ৰিডিং বুলি কওঁতে মই আপোনাক এটা কথা কওঁ, প্ৰথম ৰিডিঙৰ কনচেপ্ট কি, আমি ৰিডিং ৰিডিং কৰি আছো, হোৱাট ইজ দ্য কনচেপ্ট অফ ৰিডিং, ৰিডিং মানে হ'ল আপুনি জানে, আমাৰ মানে যিখিনি শ্ৰোতা আছে তেওঁলোকেও জানে, আমি সকলোৱে ৰিডিং মানে বুজি পাওঁ, মোৰ নিজৰে লাজ লাগিল ৰিডিঙৰ কনচেপ্ট লিখিব দিলে, বহু মানে মানে যিখিনি পাৰ্টিচিপেণ্ট আছিলে গোটেইখিনি কলেজ লেকচাৰ ডাইট লেকচাৰ দেই, আমি আৰু ৰিডিং বুলি কওঁতে মানে দাড়ি কমা মানে ব্যৱহাৰ কৰি জ্যোতিষিয়ান ব্যৱহাৰ কৰি লিখা তাকে আমি ৰিডিং বুলি কওঁ, সেইটো এটা কনচেপ্ট হয়, কিন্তু সেই কনচেপ্টটো কাৰো নহ'ল, তো ৰিডিঙৰ কনচেপ্টটো কি, যেতিয়া সি আইডেণ্টিফিকেশ্যন কৰি আইডেণ্টিফিকেশ্যন কৰি কথাখিনি বুজি পাব, ডেট ইজ ৰিডিং, চিঠি এখন বা ষ্টৰি এটা এটা পেছেজ তেওঁ পঢ়িছে, পঢ়ি যদি তেওঁ বুজি পাইছে ডেট ইজ ৰিডিং, তাৰমানে ৰিডিঙত এটা মেছেজ থাকিব, আণ্ডাৰষ্টেণ্ডিং আণ্ডাৰষ্টেণ্ডিং থাকিব, আণ্ডাৰষ্টেণ্ডিং নাথাকিলে ৰিডিং হ'ব নোৱাৰে, হয় ইম্পৰ্টেণ্ট, হয় মোৰ তেতিয়া নিজকে বহু কথা নাজানো, দেখোন চিন্তা কৰোঁ মই দায়িত্বতে কাম কৰোঁ, হয় প্ৰশিক্ষণ ল'বলৈ আহিছিলোঁ ইংলিছত, নিশ্চয় আমাক চাউথৰ এজন মানে হায়দৰাবাদৰ পৰা এজন আছিলে, ছাৰ এজন ছাৰ এজন হায়দৰাবাদৰ পৰা ট্ৰেইনিং ল'বলৈ আহিছিলে, দিবলৈ আহিছিলে, আমি শিকিছিলোঁ, মানে ৰিডিঙৰ কনচেপ্ট কোনে দিব পৰা নাই, চবেই সেই মই লিখাৰ নিচিনাকৈ দাড়ি কমা উদগমা পাংচুৱেশ্যন মাৰ্ক এইবিলাক ব্যৱহাৰ কৰি পঢ়াটোকে ৰিডিং বুলি কয়, সেইটো এটা হয়, কিন্তু ৰিডিঙৰ প্ৰকৃত অৰ্থটো কি জানেনে, আপুনি নিশ্চয় জানিব আমাৰ বা শ্ৰোতাসকলে জানিব, এটা পাঠ বা বাতৰি কাকত এখন বা মেগাজিন এখনৰ এটা পেছেজ পঢ়িছে, কিবা কম পঢ়িছে, পঢ়ি তেওঁ যদি বুজি পাইছে ডেট ইজ ৰিডিং, আৰু সেই ৰিডিঙত আপোনাৰ কি আহিব, ইণ্টোনেশ্যনৰ কথা আহিব, আমি তাতে আলোচনা কৰিছোঁ আগতে, ইণ্টোনেশ্যন ষ্টেজৰ কথা আহিব, পাংচুৱেশ্যন মাৰ্কৰ কথা জানিব লাগিব, এনে মাতি গ'লেই নহ'ব নহয়, যে মাতি গ'লে আমাৰ মিনিংটো ওলাই নপৰে,
মাটি যাওঁতে কোনখিনি দব লাগিব, কোনখিনি কোনটো বাক্যত বা কোনটো শব্দত জোৰ দিব লাগিব, জোৰটো দিলেহে তাৰ অৰ্থটো ওলাই। কিন্তু বহুত সময়ত আমি দেখিবলৈ পাওঁ যে ৰিডিং বুলি ক'লে কেৱল আইডেণ্টিফিকেশ্যন অফ এলফাবেটছ, আইডেণ্টিফিকেশ্যন অফ ৱৰ্ডছ আৰু সেইটো আৰু আৰু আইডেণ্টিফিকেশ্যন অফ চেণ্টেন্স, কাৰণ সেইখিনি মিলি পেলাই এই ৱৰ্ড তাৰপিছত এই এলফাবেট ৱৰ্ড মিলি পেলাই এটা হয়তো চেণ্টেন্স হ'ব, বহুতকেইটা শব্দ একেলগ হৈ পেলাই এটা চেণ্টেন্স হ'ব, বাক্য এটা হ'ব। আমাক সাধাৰণতে চাগে এনেকৈ পঢ়োৱা হয় যে আমি কেৱল আইডেণ্টিফিকেশ্যন লেভেলতো আমাৰ থাকি যায়, আণ্ডাৰষ্টেণ্ডিং লেভেলটোত ছাৰ ইমান বেছি হয়তো গুৰুত্ব দিয়া নহয়। আপুনি চাগে মোৰ লগত একমত হ'ব ছাৰ যদি মই তেনেকৈ কওঁ, আণ্ডাৰষ্টেণ্ডিঙত কিন্তু গুৰুত্ব দিব লাগে, কিন্তু দিব লাগে দিব লাগে, কিন্তু আমাৰ বহুতে নিদিয়ে। এতিয়া মানে চাব দেই এই ৰিডিং স্কিলবিলাকত আপোনাৰ ছেল্ফ লাৰ্ণিং বুলি কয়, ইয়াত মানে বহুত কণ্ট্ৰভাৰ্চি হৈ গৈছে। টিচাৰে মডেল ৰিডিং দিয়ে, মই ক্লাছৰুমলৈ গুচি গৈছোঁ, মডেল ৰিডিং দিলে, মডেল ৰিডিং দিওঁতে ষ্টুডেণ্টছখিনি খুব মনোযোগেৰে শুনিব লাগে, যেতিয়া মডেল ৰিডিং দিয়ে তেওঁ শুদ্ধকৈ স্পষ্টভাৱে প্ৰত্যেকটো শব্দ উচ্চাৰণ কৰিব লাগে, বাক্য সুন্দৰকৈ পঢ়িব লাগে, য'ত যিমান সময় ৰ'ব লাগে তেওঁ ৰ'ব লাগিব। ৰিডিং ইজ এন আৰ্ট, ৰিডিংটো এটা আৰ্টহে, সাংঘাতিক আৰ্ট এটা। চাবচোন কিছুমানে, মই আপোনাক এইখিনিতে কথা এটা কৈছোঁ, মানে আকাশবাণী গুৱাহাটী ৰাতিপুৱা ৰাতিপুৱা কেতিয়াবা মানে প্ৰগ্ৰাম দিয়ে উপন্যাস পাঠ, তাত কেইবাটো হেৰি থাকে আপোনাৰ কেৰেক্টাৰ থাকে য'ত যেনেকৈ ৰিডিং কৰি দিয়ে, যেনে মই আমি এখন নাটকহে চাই আছোঁ। গতিকে ৰিডিংটো আপোনাৰ কি কৰিব লাগে, আণ্ডাৰষ্টেণ্ডিং লাগিব, টিচাৰৰ মানে ফিলচফিটো আহিব লাগিব এনেকুৱা যে মই ল'ৰা বা ছোৱালী আণ্ডাৰষ্টেণ্ডিংটো হৈছে নে নাই চাম। মডেল ৰিডিং দিলে, চাইলেণ্ট ৰিডিং কৰিব দিলে, চাইলেণ্ট ৰিডিং মানে আপুনি নিশ্চয় বুজি পাইছে, আমাৰ শ্ৰোতাও নিশ্চয় বুজি পায় যে শিক্ষকে আপোনাৰ পাঠদানটো মানে মডেল ৰিডিং দিয়াৰ পিছত ল'ৰা ছোৱালীক তোমালোকে পাঠটো নিজে নিজে পঢ়া। তাৰ এটা ৰহস্য আছে, কাৰণ আছে, এই যে লাহে লাহে যে পঢ়িবলৈ দিয়া হ'ল পাঠটো, চাইলেণ্ট ৰিডিং ইট ছিগনিফাইজ আণ্ডাৰষ্টেণ্ডিং। আপুনি চাব খুব খৰখৰকে জোৰে জোৰে যদি চিঞৰি চিঞৰি পঢ়ো আমাৰ আণ্ডাৰষ্টেণ্ডিং নাহে। আমি যেতিয়া পঢ়া শুনা কৰো পৰীক্ষাৰ কাৰণে খুব মানে প্ৰস্তুতি চলাওঁ, এটা চাইলেণ্ট ৰুম এটাত একদম চাইলেণ্ট ৰিডিং দিওঁ, তাৰমানে কি আমাৰ আণ্ডাৰষ্টেণ্ডিংটো ক্লিয়াৰ হয়। সেইকাৰণে ল'ৰা ছোৱালীবিলাকক টিচাৰে আপোনাৰ চাইলেণ্ট ৰিডিং কৰিবলৈ দিয়ে, চাইলেণ্ট ৰিডিং কৰাৰ পিছত আকৌ লাউড ৰিডিং কৰিবলৈ দিয়ে। লাউড ৰিডিংটো এইকাৰণেই কৰিবলৈ দিয়ে, এই যে মই অলপ আগতে কৈছিলোঁ, সি শুদ্ধকৈ প্ৰনাউন্সিয়েশ্যন কৰিব পাৰিছে নে নাই, নাউন জাতীয় শব্দত সি কেনেকৈ ছাউণ্ড দিছে, ভাৰ্ব জাতীয় শব্দত কেনেকৈ ছাউণ্ড দিছে, কম্পাউণ্ড ৱৰ্ডত কেনেকৈ ছাউণ্ড দিছে, চিম্পুল ৱৰ্ডত কেনেকৈ ছাউণ্ড দিছে, সেই ভুলটো তেতিয়া ওলাই পৰে। শিক্ষকে তেতিয়া দেন এণ্ড দিয়াৰ সেই শব্দটো বোৰ্ডত লিখি ল'ৰা ছোৱালীক প্ৰেক্টিচ কৰাব দিব লাগে, তেতিয়া দেখিব সি সুন্দৰভাৱে শব্দবিলাকৰ ছাউণ্ড দিব পাৰিছে। আৰু যদি চাইলেণ্ট ৰিডিং বুলি কৰোঁ, ইয়াৰ উদ্দেশ্য হ'ল তাৰ আণ্ডাৰষ্টেণ্ডিংটো ক্ৰিয়েট কৰা, সি মনে মনে পঢ়িছে মনোযোগেৰে। তাৰপিছত সুধিম যে ভগাই দিব পাৰোঁ এটা গ্ৰুপ ৱৰ্ক হিচাপে দেই, যে তোমালোকে এই পাঁচজন ছাত্ৰ ছাত্ৰীয়ে এইটো দফা পঢ়া, তোমালোকে এইটো দফা পঢ়া, তোমালোকে চাৰিটা দফা চাৰিটা গ্ৰুপক ভগাই দিলোঁ, দি প্ৰথম গ্ৰুপক সুধিলোঁ তোমালোকে পঢ়িলা নাই চালে দিন, পঢ়িলোঁ কি বুজি পাইছা কোৱা, মই কিন্তু প্ৰশ্ন সুধিম দেই। তেওঁলোকে ক'লে ছাৰ কথাখিনি থুলমূল আমি এইখিনি বুজি পালোঁ, গুড, দেট ইজ ছেল্ফ লাৰ্ণিং। ছেল্ফ লাৰ্ণিং এই চাৰিটা গ্ৰুপে উত্তৰ দিলেই নহয় কোনটো পেছত কি আছে, এটা গ্ৰুপে এটাহে আপোনাৰ পেছেজ পঢ়িছিলে, এই গ্ৰুপটোৱে বাকী তিনিটা তিনিটা গ্ৰুপৰ কথা শিকিলে নে নেকি, কম সময়তে বেছিকে শিকা নিচিনা, চাৰিটা মেছেজ পাই গ'লে, চাৰিটা মেছেজ পাই গ'লে, টেকনিক বিলাক এপ্লাই কৰিব লাগে ৰিডিংত, মেছেজ বিলাক অহা যায়। আৰু এই ৰিডিংতে আপোনাৰ ইনটেনসিভ ৰিডিং আৰু এক্সটেনসিভ ৰিডিং আমি পাওঁ। ইনটেনসিভ ৰিডিংটো হ'ল ইট ইজ ৰিয়েলি ৰিলেটেড টু টেক্সটবুক, টেক্সটবুকত থকা কথাখিনি সি ৰিডিং কৰিবলৈ পাৰিছে নে নাই, পাঠ্যপুথিত থকা যিবিলাক লেচন আছে পাঠ আছে সেই পাঠবিলাক তেওঁ সুন্দৰভাৱে পাংচুৱেশ্যন মাৰ্ক অনুকৰণ কৰি পঢ়িবলৈ পাৰিছে নে নাই, উইথ আণ্ডাৰষ্টেণ্ডিং মানে পঢ়িবলৈ পাৰিছে নে নাই, সেইটোৰ কাৰণে আপোনাৰ ইনটেনসিভ ৰিডিং, মানে ভিতৰ পাঠ্যপুথিত থকা কথাখিনি। এক্সটেনসিভ ৰিডিং বুলি কওঁতে বাতৰি কাকতখন আহিল, মেগাজিনখন আহিল, চিঠিখন আহিল,
প্ৰাইমাৰি লেভেলত চাগে ইমানখিনি আমি নকৰিলেও হ'ব অলপ আহে কোনটো কথাত এই যে গৈ আছে শব্দ কিছুমান পঢ়িব পৰা হ'ল এই যে চেণ্টেঞ্চ কিছুমান পঢ়িব পৰা হ'ল অলপ সি বুজি পোৱা হ'ল তাত এখন চাইনবোৰ্ড লিখা আছে অফিচ অফ দ্য ডেপুটি কমিশনাৰ ছাৰ এনেই আমি সচৰাচৰ কি হয় আমি যদি এলিমেণ্টাৰী লেভেলৰ কথা ভাবোঁ আমি তিনিটা কথা মনলৈ আহে এটা হ'ল প্ৰি ৰিডিং ষ্টেজ ৱাইল ৰিডিং ষ্টেজ এণ্ড পোষ্ট ৰিডিং ষ্টেজ নহয়নে ছাৰ এইটো ক্লাছ ওৱান টু খুব কম আহে কিন্তু অকণমান আপাৰ ক্লাছত আহে প্ৰি ৰিডিংটো হ'ল আগতে মই কৈছো এইটো এটা কনচেপ্ট বেলেগ এইটো কনচেপ্টটো কেনেকুৱা প্ৰি ৰিডিঙৰ যে এটা লেচন শিক্ষকে পঢ়াবলৈ যোৱাৰ আগতে ৰেডিনেছ কৰি লয় সাজু কৰি লয় সেইটো প্ৰি ৰিডিং ষ্টেজ প্ৰি ৰিডিং ষ্টেজ এই আগৰ ৰিডিঙত আমাৰ যিটো লেচন আছিলে আগৰ পাঠত সেই ৰিডিঙৰ কিছু কথা এওঁ ইয়াতে ৰেফাৰেঞ্চ দিছে ছাৰ এটা উদাহৰণৰে হৈতে এই তিনিওটা হেৰি আপুনি বুজাব বুজাই দিলে বৰ ভাল পাম যেনিবা আগৰ লেচনটোত আমি যেনিবা পাষ্ট টেন্সৰ লেচন এটা পাইছিলোঁ গোটেইখিনি কথা আপোনাৰ মেছেজ ইনফৰমেশ্যন পাষ্ট টেন্সত দিয়া আছিল সেইটো মই এবাৰ ইয়াত লৈ আহিম আজিৰ লেচনটোত শিক্ষকে যিটো লেচন আজি শিকিব শিকিব তেতিয়া আগৰ লেচনত শিকাৰ দুই চাইডে মই বাক্য সিহঁতক পঢ়িবলৈ দিম পঢ়িবলৈ দিয়াৰ লগে লগে সিহঁতৰ আহি গ'ল সেইখিনি বস্তু মই তাত টানি আনিম যে আগতে আমি চিম্পল পাষ্ট টেন্সৰ কথা শিকিছিলোঁ আগৰ লেচনটোত আজিৰ লেচনটোত পাষ্ট কণ্টিনিউয়াছ টেন্স হিচাপে সাধু কথাটো কোৱা আছে বা গল্পটো কোৱা আছে বেলেগ কথাও থাকিব কথা থাকিব কিন্তু মেইন বেছিকৈ প্ৰাধান্য দিয়া আছে পাষ্ট কণ্টিনিউয়াছ টেন্সৰ ওপৰত শিকাই ল'লো টিচাৰে পাঠদান দিলে ৰিডিং দিয়ালে মডেল ৰিডিং দিয়ালে চালে ৰিডিং কৰালে লাউড ৰিডিং কৰালে কৰি উঠি যেতিয়া তেওঁ লাউড ৰিডিং কৰিব লাউড ৰিডিং যেতিয়া কৰিব শ্ৰেণীকক্ষত যেতিয়া ষ্টুডেণ্টে লাউড ৰিডিং কৰিব ইট ইজ নন এজ ৱাইল্ড ৰিডিং সি পঢ়ি থাকোঁতে শিক্ষকে অবজাৰ্ভ কৰি থাকিব ৱাইল্ড ৰিডিং পঢ়িব দিছে লেচনটো চাম্পলিং মুডত পঢ়িব দিছে বা চিৰিয়েলি পঢ়িব দিছে বা ৰোল নম্বৰ ৱাইজ পঢ়িব দিছে এনেকৈ দিয়েতো মানে এফালৰ পৰা পঢ়িবলৈ নিদি মাজে মাজে পঢ়িব দিলে কামত এইকাৰণে আহে যেতিয়া সি ৰিডিং কৰিব শিক্ষকে যি মানে আপোনাৰ মডেল ৰিডিং দিয়াইছিলে শিকাইছিলে তাৰপিছত যেতিয়া ল'ৰা ছোৱালীখিনিয়ে বা ষ্টুডেণ্টছ খিনিয়ে যেতিয়া আপোনাৰ পাঠটো পঢ়ি দিলে নিশ্চয় ভুল কৰিব সেই ভুল কৰা শব্দটো তেওঁ বোৰ্ডত লিখি দিব বোৰ্ডত লিখি দি ষ্টেজ দি শব্দটো কেনেদৰে উচ্চাৰণ কৰিব লাগে তেওঁ শিকাব তাৰপিছত লাৰ্ণাৰক ক'ব এতিয়া তুমি শব্দটো উচ্চাৰণ কৰা তেওঁ শিকি গ'ল বা এটা বাক্য কৈ গৈ আছে একেলগে মানে মাতি গ'ল দ্য মেন ইজ দ্য অল মেন ইজ ডেড মই মাজতে ক'লো উদাহৰণৰ কাৰণে দ্য অল মেন ইজ ডেড এয়া হাফেণ্ডাল দি আছে আপোনাৰ এয়া ভাৱবোধক চিন্ডাল দি আছে সি গতানুগতিক মাতি গ'ল দ্য অল্ড মেন ইজ ডেড ন দ্য অল্ড মেন ইজ ডেড এয়া এই চাউণ্ড ছিষ্টেম ইয়াত আহি গ'ল বুজি পাইছেনে গতিকে এই ক্ষেত্ৰত যেতিয়া ৰিডিং দিয়া হয় ল'ৰা ছোৱালী বা ছাত্ৰ ছাত্ৰী যিখিনি আপোনাৰ ভুল ৱাল্ড ৰিডিঙত ওলাই পৰে ৱাল্ড ৰিডিঙত যেতিয়া ওলাই পৰে সেইখিনি কাৰেকশ্যন কৰিবৰ কাৰণে আপোনাৰ পোষ্ট ৰিডিং তাৰমানে লেচনটো শিকোৱাৰ পিছত মই ৰিমিডিয়েল টিচিং হিচাপে ৰিপিট যদি কৰা যায় সেইটো পোষ্ট ৰিডিঙত আহি যায় এনেদৰে ক'লে ল'ৰা ছোৱালীয়ে পাঠদান কৰিবলৈ যেতিয়া দিয়া হয় সিহঁতে আৰামত লেচনটো পঢ়ি স্যার আপুনি খুব সুন্দৰকৈ কথাখিনি কৈছে আৰু এইখিনি কাৰো বুজাত অসুবিধা নহ'ব আপুনি যিখিনি কথা স্যার ক'লে এইখিনি ইমান সহজকৈ আপুনি ক'লে কথাখিনি কাৰো কাৰণে বুজাত অসুবিধা নহ'ব বুলি মই ভাবোঁ কিন্তু এই বিষয়ে আৰু বহুত কথা পাতিবলগীয়া আছে আমি মেথডছ ৰিডিঙৰ বিভিন্ন মেথডলজি আছে আপুনি অলৰেডি তাক এটা আপুনি হিণ্ট এটা দিছে তাৰ ওপৰত আৰু এই বিষয়ে আমি আলোচনা পৰৱৰ্তী পৰ্যায়ত আমি কৰি যাম কিন্তু ছাৰ আমাৰ আৰু এটা কথা আছে আমি আৰম্ভণিতে কৈছিলোঁ এই অনুষ্ঠানটোৰ যে আমি ৰিডিঙৰ লগতে ৰাইটিঙৰ কথাটো আহি যায় ৰাইটিং স্কিলটো কি ৰাইটিং স্কিলটোতো ডেভেলপ কৰিব লাগিব তেনেকৈ আমি স্পিকিং লিষ্টিং একেলগে যায় ৰিডিং ৰাইটিং একেলগে যায় গতিকে ছাৰ ৰাইটিং স্কিলটোৰ বিষয়ে অকণমান অকণমান কৈ দিলে বৰ ভাল হ'ব ৰাইটিং স্কিল প্ৰথমটো হ'ল ৰাইটিং স্কিল ৰাইটিংটো আমি কেনেদৰে কৰিম ৰাইটিংছ বুলি কোৱাৰ লগে লগে আমি যে এৰ পৰা জেদলৈকে ছাব্বিছটা আখৰ শিকিছোঁ আইডেণ্টিফাই কৰিছোঁ ৰিকগনাইজ কৰিছোঁ তাৰ জৰিয়তে আমি ৱৰ্ড ফ্ৰেম কৰিম
সেন্টেন্স ফ্ৰেম কৰিম ফ্ৰেজ ফ্ৰেম কৰিম ইডিয়ম ইডিয়ম ইডিয়মছ আহি যাব পেছেজ আহি যাব কিন্তু এইখিনি কথা কোৱাৰ আগতে আমি এটা কথাই ক'ব লাগে আমি যিহেতুকে এলিমেণ্টাৰী বুলি কৈ আছো ক্লাছ ওৱানৰ পৰা যাম নহয় ক্লাছ ওৱানত আমি ল'ৰা ছোৱালীক ৰাইটিং আৰু শ্ৰেণী অনুযায়ী তাৰ স্কিলবিলাক বেলেগ বেলেগ হ'ব পাৰে শ্ৰেণী অনুযায়ী এজ অনুযায়ী আপোনাৰ এজ বাৰৰ কথা এজৰ কথাও আছে এজৰ কথা আছে এজ গ্ৰুপৰ কথা আছে সেই হিচাপে আপোনাৰ স্কিলবিলাক কিন্তু বেলেগ বেলেগ হয় এতিয়া ক্লাছ ওৱানৰ ল'ৰাজনক এ বি চি ডি শিকিব সি সৰু সৰু ৱৰ্ড কিছুমান শিকিব সৰু সৰু বাক্য কিছুমান চিম্পল ৱৰ্ড মানে চেণ্টেঞ্চ লিখিব আই এম এ বয় হি ইজ এ মেন এনেকুৱা কিছুমান শিকি যাব এনে গৈ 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 সি যেতিয়া ক্লাছ ছেভেন এইট পাবগৈ আৰু আপোনাক এইখিনিতে কথা এটা কওঁ আমাৰ ডি এল এড কোৰ্চৰ যিটো আপোনাৰ ইংলিছ টিচিং আছে তাৰ মূল উদ্দেশ্যটো হ'ল সি ক্লাছ এইট পাছ কৰি ওলাই যাব তেওঁ ইংলিছ ক'বলৈ পাৰিব লাগিব তেওঁ লিখিবলৈ পাৰিব লাগিব ক্লাছ ওৱানৰ পৰাই পাৰিব লাগিব এই ওৱানৰ পৰা লাহে লাহে তাল দি থকা হ'ব লাহে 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 নি সি যেতিয়া ক্লাছ এইট পাছ কৰিব এই যে প্ৰফিচিয়েঞ্চি আমাৰ যে চাৰিটা লেংগুৱেজৰ স্কিল আছে সেই চাৰিটা স্কিল ক্লাছ এইটলৈকে সম্পূৰ্ণৰূপে তাক ডেভেলপ কৰা হ'ব আৰু ক্লাছ এইট পাছ কৰি যোৱাৰ লগে লগে হি উইল বি এবল টু স্পিক দা লেংগুৱেজ উইথ এনি হেজিটেশ্যন সি লিখিবলৈ পাৰিব সি ক'বলৈ পাৰিব এই যিটো আমাৰ উদ্দেশ্য শিক্ষকে কিন্তু আৰম্ভণিৰ পৰা ষ্টেপটো ল'ব লাগিব তেতিয়ালৈ পাৰিব যদি টিচাৰ যদি অকণমান দুৰ্বল শ্ৰেণীৰ হয় তেওঁ কিন্তু নোৱাৰে তেনেকুৱা কথা এতিয়া ৰাইটিংছ বুলি কওঁতে প্ৰথম কথা আহিব আমি এলফাবেট কেনেকৈ শিকাম এলফাবেট শিকোৱাৰ কিছুমান আপোনাৰ টেকনিক কিছুমান আছে যে ফ'ৰ লাইনত প্ৰিণ্টেড কেপিটেল এটা শিকাম বৰফলা পাক নিদিয়াটো সৰু ফলা বৰফলা দুটা থাকে দুটা থাকে প্ৰথমে বৰফলাটো শিকাই লম কেপিটেল এণ্ড স্মল বুলি কওঁ আমি ইংলিছত কেপিটেল আৰু স্মল বুলি কওঁ সেইটো আমি বহীত বইটোত ধুনীয়াকৈ মানে লিখিবলৈ শিকাম যেতিয়া তেওঁ আখৰটো লিখিবলৈ শিকাব টিচাৰে বৰ্ডত তেনেকে টানিলে চাৰিডাল মানে ৰেখা আঁকিলে দেই বা টানিলে তেওঁ যেতিয়া এইটো লিখিব এইটো কেনেকৈ আৰম্ভ কৰি গলে ধুনীয়াকৈ গলে শেপটো দেখুৱাই দিলে যেতিয়া কমপ্লিট হৈ গল এ লং চাউণ্ড আহি গল আৰু সেইটো ছাৰ এটা দিশটো আমি বুজাই দিব লাগিব কোন দিশে যাব আপোনাৰ চক পেঞ্চিলডাল বা কলমডাল বা সেইটো কোনটো দিশত যাব সেইটো কাৰ চিনেৰে আমি দেখুৱাই দিম মানে দেখুৱাই দিম যে এনেকুৱা এইটো কৰিলো আমি দেখুৱাই দিলো আকৌ তলৰ ফালে আহিলে দেখুৱাই দিলো এইডাল আমি তেনেকৈ দেখুৱাই দিলো আৰু ডায়েটত যেতিয়া প্ৰশিক্ষণ দিয়া হয় হেণ্ড ৰাইটিঙৰ ওপৰত পুৰা গুৰুত্ব দিয়া হয় আখৰৰ মই যেতিয়া ডায়েটে থাকো মই এসপ্তাহ মানে আখৰৰ ওপৰতে গুৰুত্ব দিওঁ বৰ্ডত মানে টিচাৰবিলাকক লিখিবলৈ মাতো বোলে লিখক ভুল কৰি পেলাই তাৰপাছত সিহঁতক মই কি কৰোঁ যে আপোনালোকক ডেইলি মই মানে ঘৰত লিখি নিবলৈ কওঁ আনকি ছাৰ কলম বা পেঞ্চিলডাল ধৰাৰোতো আছে কলম ধৰাৰ কথা আছে কিমান জোখত ধৰিব লাগিব কোনখিনি ধৰিব লাগিব হা আৰু আপোনাৰ সৰু মানে ল'ৰা ছোৱালীবিলাকৰ যিটো ক্লাছ ওৱানত সিহঁতক প্ৰথমতে আপোনাৰ চিয়াঁহি কলম ব্যৱহাৰ কৰিব দিব নালাগে কাঠ পেঞ্চিল দিব লাগে কাৰণ সিহঁতৰ নাভবিলাক খুব কমজুৰি হৈ থাকে কলম দিলে আপোনাৰ স্লিপ কৰি যাব গতিকে প্ৰথমতে সিহঁতক আপোনাৰ কি কৰিব লাগে যে কাঠ পেঞ্চিল ব্যৱহাৰ কৰিব দিব লাগে আখৰ বেয়া হ'ব সিহঁতক কাগজ নষ্ট কৰিব চেপটো লাহে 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 আপোনাৰ পাৰিব ৱৰ্ড শিকিলে চেণ্টেঞ্চ শিকিব হা চেণ্টেঞ্চ শিকাৰ পিছত আপোনাৰ চব শিকি গ'ল এতিয়া শিকিছে নে নাই আমি কেনেদৰে গম পাম প্ৰশ্নটো আমাৰ মাজলৈ আহে তেতিয়া আমি যে এই ৰাইটিংছত আৰু এটা কথা মনত মানে আহি যায় স্পেলিঙৰ কথা আছে আপোনাৰ আখৰৰ শ্বেপ স্পেলিং স্পেচ এটা শব্দ লিখিলো শব্দ এটা লিখি নেক্সট শব্দটো মই কিমান ফাকত লিখিম বাক্যটো মোৰ লিখা হ'ল হয়নে এই যি স্পেচ স্পেলিং এই কথাবিলাকৰ ওপৰত গুৰুত্ব দিব লাগে কিছুমান ল'ৰা ছোৱালী আমি মানে পাওঁ বা মানে আমি লাৰ্ণাৰো পাইছিলোঁ বা ট্ৰেইনিও পাইছিলোঁ থেপা থেপিকৈ লিখে আমাৰ যিটো মানে অসমীয়া থেপা থেপি মানে কি শব্দ লিখিছে বুজি নাপায় তাৰমানে বুজি এইকাৰণে নাপায় এটা শব্দ লিখি এটা শব্দৰ কাৰণে প্ৰশিক্ষণটো দিয়া হোৱা নাই তেওঁ সেই ট্ৰেইনিংটো দিয়া হোৱা নাই
গেপ তেতিয়াহে পঢ়িবলৈ পৰা যায়। কিছুমানে ধৰক এটা বিউটিফুল এটা শব্দ, সিহঁতে কিছুমানে কি কৰে বি ই এ ইউ গেপ মাৰিলে কি ফুলে ফুলে মাৰি থৈ দিয়ে, তেনেকৈ পঢ়িবলৈ দিগদাৰ। শব্দটো যাতে লোকে পঢ়িব পাৰে, পঢ়িব পৰাকৈ হলে তাৰ লিখাৰ ষ্টাইলটো ঠিকে লাগিব, তাৰ শুদ্ধ লিখনি যেতিয়া হ'ব শুদ্ধ আপোনাৰ ৰিডিং আহিব, সেইটো এটা কথা। তাৰপিছত আহিব ল'ৰা ছোৱালীয়ে আপোনাৰ লিখোঁতে দাঢ়ি উৰ্ধকমা কমা প্ৰশ্নবোধক চিন পাংচুৱেচন পাংচুৱেচন মাৰ্কিং গোটেইখিনি থাকিব লাগিব, আৰু সেই কথাখিনি শিক্ষকে ধুনীয়াকৈ শিকাব লাগিব। ছাৰ আপুনি মানে এনে মই কথাটো এনেকৈ বুজিব চেষ্টা কৰিছোঁ যে আপুনি যে ধৰক কোনোবাই যদি প্ৰপাৰ যিটো স্কিল আছে, আমাৰ যিবিলাক কৌশল যিবোৰ আছে, সেই কৌশল ব্যৱহাৰ কৰি যদি লিখা যদি প্ৰেক্টিচ কৰে অভ্যাস কৰে তেতিয়া চাগে তেওঁলোকে খুব সুন্দৰকৈ লিখিব পাৰিব। মই এনেকৈ ভাবিব পাৰোঁ যে কাৰোবাৰ হাতৰ আখৰ খুব ধুনীয়া হয়, কাৰোবাৰ খুব বেয়া হয়। মই ভাবোঁ যাৰ বেয়া হয় সিও যদি প্ৰেক্টিচ কৰে তাৰো চাগে খুব ধুনীয়া হ'ব পাৰিব। গতিকে ভাল হয় কাৰোবাৰ হাতৰ আখৰ ভাল, আমাৰ খুব মানে আমাৰ শিক্ষকসকলেও কেতিয়াবা সময়ে সময়ে কৈ থাকে ইয়াৰ হাতৰ আখৰ বৰ ভাল, এই ল'ৰাজনৰ বা ছোৱালীজনীৰ হাত ছাত্ৰীজনীৰ হাতৰ আখৰ খুব ভাল। কিয় কওঁ, কাৰণ তেওঁলোকে চাগে সেই স্কিলটো তেওঁলোকে আয়ত্ব কৰি লৈছে, সেইকাৰণে তেওঁলোকে ভাল আখৰ লিখিব পাৰিছে, নহয়নে ছাৰ? নে কিবা একদম সুন্দৰ এই যে আখৰ লিখা এটা স্কিল আছে, শ্বেপটো কেনেদৰে সি আৰম্ভ কৰিব, কেনেদৰে আপোনাৰ শেষ কৰিব। এতিয়া ধৰক আপোনাৰ যেনিবা এমটোৱে কথা কয়, এমটো কেনেকৈ আৰম্ভ কৰিব, ক'ত শেষ কৰিব, সামৰণি ক'ত, এই স্কিলবিলাক তেওঁ জানিব লাগিব। কেপিটেল লেটাৰে কওক বা মানে কাপচিবতে কওক, এই কথাবিলাক যদি জানে ধুনীয়া হ'ব। মানে নোৱাৰা কোনো কথা, এইবিলাক কথা হেৰি কৰাৰ কাৰণেতো আমাৰ টিচিং এইডছ ব্যৱহাৰ কৰিব পৰা যায়, কাৰণ টিচিং এইডছ থাকিলে আই থিংক যিটো শিকন প্ৰক্ৰিয়াটো চাগে বহুতখিনি ৰাইটিং শ্বট টিচিং এইড ঠিক তেনেকৈ নাহে। আপোনাৰ ৰাইটিংছটো কেনেকৈ আমি ডেভেলপ কৰিম শিকোৱাৰ পিছতহে আমি মানে তাৰ কিমানখিনি আয়ত্ব টানিছে, এটা কথা বা এটা লেচন শিকোৱাৰ পিছত লেচনটোৰ ওপৰত সি নলেজখিনি কিমান ল'লে সেইখিনি জানিবৰ কাৰণেহে আমি ব্যৱস্থাটো কৰিম। সেইটোত আপোনাৰ আপুনি যিটো টিচিং এইড বুলি কৈছে এটা ক্ষেত্ৰত মই একমত হ'ব পাৰোঁ, ব্লেকবোৰ্ডত লিখিব দিলে ব্লেকবোৰ্ডখন আপোনাৰ টিচিং এইড হ'ল, বহীখন আপোনাৰ টিচিং এইড হ'ব পাৰি, বহী কলমটো লাগিব। চ' এইবিলাকো আপোনাৰ ইম্পৰ্টেণ্ট। কলমটো যদি বেয়া হয় তাৰ আখৰ বেয়া হ'ব, কলম যদি বেয়া হয় আখৰ বেয়া হ'ব, কাগজখন যদি গণ্ডগোল হৈ থাকে লিখিলে যদি চিঞাহি বিলি যায় সি যিমানে চেপত নিলিখক গণ্ডগোল হৈ যাব, তলৰ ফল আহিব চিঞাহি আহি যাব, খুব সৰু সৰু কথা কিন্তু খুব গুৰুত্বপূৰ্ণ কথা। আমি মানে গুৰুত্ব আমি সদায় ইয়াক মানে গুৰুত্ব দিব নোখোজো, কিন্তু এইবিলাক যদি আমি মনত ৰাখি আগবাঢ়ো নিশ্চয়কৈ আমি এইবিলাক কৌশলবিলাক আয়ত্ত কৰাত যথেষ্টখিনি সহায় হ'ব, নহয়নে ছাৰ? আৰু এটা কথা মনত ৰাখিব, মানুহৰ হেণ্ডৰাইটিঙত মানুহজনৰ আচল কেৰেক্টাৰ পাৰ্চেলিটি বুলি ওলাই আহে। মই যেতিয়া দায়িত্বত থাকোঁ মানে তিনি চাৰিদিন এনেকৈ জমনি কৰি থাকোঁ তেওঁলোকৰ বহীবিলাক লওঁ, লৈ কওঁ যে আপোনাৰ আপুনি এনেকুৱা ধৰণৰ দেই, আপুনি মিছলীয়া, আপুনি বৰ ফাঁকি মৰা মানুহ, আয়োজন কওঁ আপুনি বৰ ধাৰ্মিক, ৰাতিপুৱা ঘৰত যায় যায়নে ছাৰ যাওঁ, ৰাইটিং শ্বট গম পায়। আৰু ৰাইটিং শ্বট আপুনি কেনেকৈ গম পাব জানে নাই, যে আপুনি যদি কাৰোবাক ডমিনেট কৰিব বিচাৰিছে আপোনাৰ আখৰ গম পোৱা যায়, আপুনি মানুহজন খুব মানে ফ্ৰেণ্ডশ্বিপ আপোনাৰ বহুত বেছি, সকলোৰ লগতে মিলিব পাৰে, আপোনাৰ ৱৰ্ডিঙে আপোনাক কৈ দিব, আখৰে আপোনাক কৈ দিব। মই এইবিলাক কথা কিন্তু খুব মানে হেৰি কৰিছিলোঁ, আপোনাৰ মানে গুৰুত্ব দিছিলোঁ, বোলে আপুনি এনে কথাই আপুনি পেটৰ কথা কিন্তু কাকো কোনোদিন নকয়, মানে নিজৰ ভিতৰতে ৰাখিবলৈ বিচাৰে, হয়নে? হয় ছাৰ, এই আখৰিক মানুহক কয়। ছাৰ বহুত বহুত ভাল লাগিলে আপোনাৰ লগত অন্ততঃ এই দুটা কৌশলৰ বিষয়ে জানিব পাৰি খুব ভাল পালোঁ। বেছি আমাৰ হাতত সময় নাই, আমি অনুষ্ঠানটো ইয়াতে সামৰিব লাগিব, কিন্তু ছাৰ আপুনি যিখিনি কথা ক'লে ইয়াৰ পৰা নিশ্চিতভাৱে আমি উপকৃত হ'লোঁ, আৰু আমাৰ শ্ৰোতা বন্ধুসকলে বা আমাৰ যিসকল লোকে চাই আছে আজি এই তেওঁলোকেও যথেষ্টখিনি উপকৃত হৈছে বুলি আমি ধৰি লৈছোঁ। গতিকে ছাৰ পৰৱৰ্তী পৰ্যায়ত আপোনাক আকৌ আমি লগ পাম, সেই আশাৰে ছাৰ আজিলৈ সামৰিছোঁ। ধন্যবাদ ছাৰ, নমস্কাৰ।